চেম্বাৰত কেছ এটা আহিছে। এজন মানুহে তেওঁৰ ল'ৰাটোক পঢ়োৱাৰ নামত বহু টকা খৰচ কৰিলে। ল'ৰা ডাঙৰ হ'ল কিন্তু একো চাকৰি বাকৰি নাপালে, গতিকে তেওঁৰ ইনকাম কম। ইফালে মানুহজনৰ ছোৱালীজনী পঢ়াত ভাল আছিল কিন্তু বাবেকে সেই সময়ত গুৰুত্ব নিদিলে। হায়াৰ ছেকেণ্ডাৰী পঢ়ি থাকোঁতেই ছোৱালীজনীৰ বিয়া দি দিছিল। বিয়াৰ 12 বছৰ হৈ গ'ল। এতিয়া বাপেকৰ সম্পত্তিৰ একো ভাগ ল'ৰাজনে ভনীয়েকক নিদিয়ে। ভনীয়েকৰ যুক্তি হ'ল যে বাপেকে ল'ৰাক পঢ়োৱাৰ নামত সকলো সম্পত্তি শেষ কৰিলে। এতিয়া অৱশিষ্ট যিখিনি সম্পত্তি বাকী আছে সেইখিনিও ককায়কজনে খাই দিব বিচাৰিছে, কিন্তু ককায়কক এই অন্যায় কৰাৰ সুযোগ দিছে বাপেকে। বাপেকে সেই সময়ত পক্ষপাতিত্ব নকৰা হ'লে এতিয়া ককায়কজন ইমান লোভী আৰু অত্যাচাৰী নহ'লেহেঁতেন। গতিকে ছোৱালীজনীয়ে বাপেকৰ ওপৰত কেছ কৰিব বিচাৰিছে। এই সমস্যা অকল আমাৰ ক্লায়েণ্টগৰাকীৰ নহয়, বহুত পৰিয়ালত আছে। মোৰ আম্মা আব্বাৰ 3 জনী ছোৱালী, মই ডাঙৰ। আমাৰ ঘৰ গাঁৱত। আমাৰ সমাজৰ বেছিভাগ মানুহৰ ধাৰণা যে ঘৰত ল'ৰা এজন লাগে। আমাৰ ঘৰলৈ যিসকল ৰিলেটিভছ বা নাইবাৰ আহে প্ৰায়বোৰ মানুহেই আম্মা আব্বাক এটা কথা কোৱা শুনিছিলোঁ, তোমালোকে এটা ল'ৰা জন্ম দিয়া, নহ'লে বুঢ়া বয়সত তোমালোকৰ অসুবিধা হ'ব, তোমালোকৰ খোৱাব কোনে, ইত্যাদি বহু কথাবোৰ শুনি ভাবিছিলোঁ মানুহে বিচাৰিলে ল'ৰা জন্ম দিব পাৰে বুলি। ডাঙৰ হৈ বুজিলোঁ যে নহয়, এইটো ক্ষমতা মানুহৰ হাতত নাই। যিয়ে নহওক, আমাৰ ঘৰত 3 জনী ছোৱালী হ'লেও আমাৰ আম্মা আব্বাই কেতিয়াও ল'ৰাৰ অভাৱ অনুভৱ হ'বলৈ দিয়া নাই। মোৰ আব্বাই সদায় কয়, মানুহে ল'ৰাৰ পৰা যিখিনি পোৱা নাই মই মোৰ ছোৱালীকেইজনীক এনেকৈ গঢ় দিম যে মোৰ ছোৱালীয়ে মোক তাতকৈ বেছি দিব পাৰে। সেইকাৰণে বহুতো ছ'চিয়েল অবষ্ট্ৰাকশ্যনক ইগনোৰ কৰিও আমাক পঢ়ুৱাইছে, গাড়ী চলাব শিকাইছে, পৰিয়ালৰ যিকোনো কামতেই নহওক আমাৰ অপিনিয়নক ভেলু দি আমাৰ মাজত যাতে লিডাৰশ্বিপ কোৱালিটিটো বিল্ড হয় তাৰ অপৰ্চুনিটি দিছে। যিকোনো নেগেটিভ পৰিস্থিতি চম্ভালি কেনেকৈ পজিটিভিটিৰে আগবাঢ়ি যাব পাৰি সেইটো শিকাইছে। সকলো পিতৃ মাতৃক কৈছোঁ, আপোনালোকৰ যিসকলে অকল ল'ৰাই সকলো কৰিব পাৰে বুলি ভাবে, ল'ৰাৰ ওপৰত আপোনালোকে যিখিনি এফৰ্ট লগায়, যিখিনি গুৰুত্ব দিয়ে, সেইখিনি এবাৰ ছোৱালীজনীৰ ওপৰত লগাই চাওক। চাব ঘৰে ঘৰে কল্পনা চাওলা ওলাব, ঘৰে ঘৰে লাভলীনা বৰগোহাঁই ওলাব। আমাৰ সকলোৱে ইন্দিৰা গান্ধী, মমতা বেনাৰ্জী, শেখ হাসিনা, আনোৱাৰা টাইমৰ মহুৱা মৈত্ৰক ভাল পায়, কিন্তু নিজৰ ঘৰত থকা কিয়ন বেদীজনীক উলিয়াই আনিবলৈ আপোনালোকে কেইজনে এফৰ্ট লগাইছে কওক। ইণ্ডিয়ান লিগেল ছিষ্টেমে ল'ৰা আৰু ছোৱালীৰ মাজত ডিফাৰেঞ্চ কৰাটোক অপৰাধ হিচাপে গণ্য কৰিছে। আপুনি যদি আপোনাৰ ল'ৰাটোক পঢ়ুৱাইছে আৰু ছোৱালীজনীক পঢ়োৱাত গুৰুত্ব দিয়া নাই, তেনে অৱস্থাত আপোনাৰ ছোৱালীজনী কোৰ্টলৈ গ'লে আপুনি অপৰাধী সাব্যস্ত হ'ব।